মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি অনুশীলনী ওৱান বিৰ কুৱেশ্যন নাম্বাৰ 8 কৰিম। 8 কি দিয়া আছে, পি বাই কিউ আকাৰৰ পি বাই কিউ আকাৰত মান নিৰ্ণয় কৰা, মানে পি বাই কিউ মানে ভগ্নাংশ তামি নিব লাগে। আগৰটো 7তো তেনেকৈ আছিলে, কিন্তু ইয়াত আমাৰ যোগ বিয়োগ দিয়া আছে, এইকেইটা কৰিব লাগিব, যোগ বিয়োগ মিলাই পেলাই কৰিব লাগিব। প্ৰথমতে 8ৰ কুৱেশ্যন নাম্বাৰ 1ত কি আছে, 4.5 প্লাছ 7.5। এতিয়া আমি এইটো প্ৰথমতে এই দুটা যোগ কৰিব পাৰিম, আৰু যোগ কৰি পেলাই পাছত ভগ্নাংশত নিলেও হ'ব, বা প্ৰথমতে ভগ্নাংশত দি পইণ্ট উঠাই দিলে কি হ'ব, দশমিকৰ পিছত একৰ আছে কাৰণে কি হ'ব, তলত একৰ লগত এটা শূন্য আৰু ওপৰত দশমিক উঠি যাব। এইটো ছাইডতো তেনেকৈ একে হ'ব, 7.5 আছে, 75 হৈ যাব, আৰু দশমিক উঠি পেলাই দশমিকৰ পিছত এটা ঘৰ আছে কাৰণে একৰ লগত এটা শূন্য হৈ যাব। এতিয়া আমি এই দুইটাৰ লখাগু কিমান হ'ব, ইয়াত দহ, ইয়াততো দহ আছে, গতিকে লখাগু দহ হ'ব, ওপৰত দুইটা যোগ হৈ যাব। এই দুইটা যোগ কৰিলে আমাৰ কিমান হ'ব, 120, আৰু তলত দহ, শূন্য শূন্য কাটা যাব, ওপৰত 12 থাকিব আৰু তলত এক। এতিয়া আমি তলৰ একটো নিলিখিলেও হয়, অকল 12 লিখিলেও হয়, কিন্তু আমাক ইয়াত কুৱেশ্যনত দিছে পি বাই কিউ আকাৰত প্ৰকাশ কৰিব দিছে, যেতিয়া ভগ্নাংশত নিব দিছে কাৰণে আমি তলৰ একটো লিখিব লাগিব, ওপৰত 12 তলত এক হ'ব। নাম্বাৰ 4, বাকীকেইটাও একে নিয়মত হ'ব। নাম্বাৰ 4 কি হ'ব, 7.7 মাইনাছ 3.2। এইটো আমি কি কৰিম, এইটো আমি প্ৰথমতে 7.7ৰ পৰা 3.2 বিয়োগ কৰি পেলাই পাছত ভগ্নাংশত নিলেও হ'ব, আৰু প্ৰথমতে আমি ভগ্নাংশত নি পাছত নি পেলাই কৰিলেও হ'ব। ইয়াত মই প্ৰথমতে ভগ্নাংশত লৈ গৈছোঁ, এইটো ভগ্নাংশত নিলে কি হ'ব, ওপৰত 57 তলত 10, দশমিকৰ পিছত এটা ঘৰ আছে কাৰণে এটা শূন্য হ'ব। তাৰপিছত কি হ'ব, ইয়াতো একে হ'ব, দশমিক পিছত এটা ঘৰ আছে কাৰণে তলত কি হ'ব, একৰ লগত এটা শূন্য আৰু ওপৰত 32। এতিয়া এই দুইটাৰ লখাগু কিমান হ'ব, 10, আৰু ওপৰত 57 মাইনাছ, ইয়াত প্লাছ আছিল, যোগ আছিল কাৰণে ইয়াত যোগ দিছোঁ, ইয়াত বিগ আছে কাৰণে বিগ দিম, বিগ হ'ব। এইটোৰ পৰা এইটো বিগ কৰিলোঁ 25, আৰু তলত 10, 25ক আমি ভাঙিলে কি কি লিখিব পাৰিম, 5 5 5 5 25, গতিকে 5 পূৰণ 5, আৰু 10ক ভাঙিলে 2 পূৰণ 5, 5 5 কাটা যাব, কিমান হ'ব, ওপৰত 5 আৰু তলত 2। এইটো কি কৰিছোঁ, এইটো মই সেই বেলেগ নিয়মত কৰিছোঁ, এইটো নিয়মত কৰিলেও হ'ব, এইটো নিয়মত কৰিলেও হ'ব, মই দুইটা নিয়ম দেখুৱাই দিছোঁ, যিটো নিয়ম সহজ লাগে সেইটো নিয়মত কৰিলেও হ'ব। এইটো কি আছে, 0 পইণ্ট, মই এইটো যেনেকৈ কৈছিলোঁ, এই দুটা আগত যোগ কৰি পেলাই পাছত ভগ্নাংশত নিলে হ'ব, এইটো কৈছিলোঁ, এই দুটা এইটোৰ পৰা এইটো বিগ কৰি পাছত ভগ্নাংশত নিলে হ'ব, সেই নিয়মত মই কৰিছোঁ। এইটো কি কৰিছোঁ, প্ৰথমতে যোগ কৰিছোঁ, তাৰপিছত ভগ্নাংশত নিছোঁ, এই এইটো এইটো এই তিনিটা যোগ আছে আৰু এইটো বিগ আছে। তো প্ৰথমতে মই কি কৰিম, যোগ সংখ্যাকেইটা আমাৰ এই সৰল কৰাত কি পাইছিলোঁ, প্ৰথমতে কিহৰ কাম হয়, প্ৰথমতে হৰণৰ কাম, পাছত পূৰণৰ কাম, পাছত যোগৰ কাম, পাছত বিয়োগৰ কাম। গতিকে ইয়াত যোগ আৰু বিয়োগ আছে কাৰণে আমি যোগৰ কাম প্ৰথমতে কৰিম, এই তিনিটা যোগ কৰিম, যোগ কৰাৰ এই তিনিটা মই ইয়াত পাতি লৈ যোগ কৰিছোঁ, দশমিকৰ পিছত দুঘৰ আছে, দুঘৰ দুঘৰ আছে কাৰণে মিলোৱা আছে, এইকেইটা পাতি লৈছোঁ, পাতি লৈ এইকেইটা যোগ কৰিছোঁ, এই তিনিটা যোগ কৰিলে কিমান হৈছে, 11.67। এইটো বিয়োগ আছে, এইটো গতিকে বিয়োগ 2.13, এইটো বিয়োগ আছে, পাছত কি কৰিছোঁ, 2.13 ইয়াত লিখি পেলাই বিয়োগ কৰি দিছোঁ, বিয়োগ কৰিলে কিমান হৈছে, 9.54। এতিয়া এইটোক ভগ্নাংশত নিছোঁ, এতিয়া 9.54 এইটোক আমি যদি ভগ্নাংশত নিওঁ, ওপৰত কি হ'ব, 954, আৰু দশমিকৰ পিছত কেইঘৰ আছে, দুঘৰ আছে কাৰণে কি হৈ যাব, একৰ লগত দুটা শূন্য, দুটা ঘৰ আছে, ইয়াত দশমিকৰ পিছত এঘৰ আছিল কাৰণে এটা শূন্য হৈছে, ইয়াত দশমিকৰ পিছত দুটা ঘৰ আছে কাৰণে দুটা শূন্য হ'ব। এতিয়া কি কৰিম, 954ক মই 2 দি হৰণ কৰিছোঁ, ভাঙিছিলোঁ প্ৰথমতে, 954ক 2 দি কাটিলে এইটো হয় 477। এতিয়া 100ক যদি আমি ভাঙো কি হ'ব, 2 954ক ভাঙিলে 2 দি কাটিলে 477, আকৌ 3 দি কাটিলে 159, আকৌ 3 দি কৰিলে 53। 100ক ঠিক একে কৰিছিলোঁ, 100ক কি হ'ব, 5 2 10 50, আকৌ 2 দি 25, আকৌ 5 দি 25। এতিয়া চোৱা, ইয়াত 2, ইয়াত 2, ইয়াত এই 3 3 3 আৰু 53, ইয়াত আৰু 3 নাই আৰু 53ও নাই, গতিকে কি হ'ব, অকল 2 দি কাটা যাব, এই দুইটাক অকল 2 দি কাটিব পাৰিম কাৰণে মই 2 ঘৰতেই ৰাখি দিছোঁ, ওপৰত 2 × 477 আৰু তলত কি হৈ যাব, 2 × 50, 2ৰ লগত 50 পূৰণ কৰিলে 100 হয় আৰু 2 লগত 477 পূৰণ কৰিলে এইটো হয়, এতিয়া 2 2 কাটা যাব, ওপৰত কি হ'ব, 477 আৰু তলত কি হৈ যাব, 50। থেংক ইউ।